শৈশ সম্পন্ন মাটিত এদিন এটা দুপৰীয়াৰ পৰা। কবি যোগেন টাইট, আবৃত্তি জিতেন নৰ। যোৱা নিশা সোৱণশিৰিত যোনে তাৰ ডাৱৰৰ মলি লাগি থকা সোণালী চুলি ধুইছিল। জোনাকৰ পলস পৰি উৎসৱ উদ্বিগ্ন ইয়াৰ মাটিত ঝাউবনৰ ৰং বিৰিঙিছে। সৌৱা ফুলা অৰিয়হ পথাৰৰ সিপাৰে তোমালোকৰ চাংঘৰ। তুমি হালধীয়াত ডুবি গাহৰি মাটি থকা মই দূৰৈৰ পৰা দেখিছো। আহ, ঢৌ খেলি খেলি সৌৱা কি উৰিছে মাটিৰ পৰা। ধোঁৱা ধোঁৱা সেউজীয়া ধোঁৱা। শোকৰ এটা কীটে কামুৰি কামুৰি কলা কৰিছে তোমাৰ কলিজা। তোমাৰ কলিজাত এটা ঐনিতমৰ কলিৰ প্ৰসৱ হৈছে। সদ্যজাত ঐনিতমটো সেউজীয়া ধোঁৱাৰ অৰণ্য কাটি বৈ আহিছে সৰিয়হ ডৰালৈ। ফুলা সৰিয়হ আৰু ঐনিতমৰ নিচালকা মিলনত দুপৰীয়াটো যেন ৰঙা হৈ পকিছে। শৈশৰ আনন্দত আকাশেও তাৰ নিষ্পাপ নীলাখিনি বাকি দিছে নদীৰ গিলাচত। লাহে লাহে মুজুৰা পৰি আহিছে এই উন্মাদ দুপৰীয়াটো। আহা, আমি ঘূনাসুঁতিলৈ শুবতো, প্ৰেম আৰু প্ৰতীক্ষাৰ ঘাট ঘূনাসুঁতি। সৌটো চোৱা, ফুলা সৰিয়হ ডৰাৰ পৰা এইমাত্ৰ তিনিজনী গাভৰুৱে তিনিডোখৰ হালধীয়া কাপোৰ কাটি ঘৰলৈ উভতিছে। এয়া চোৱা, চোৱাহি, নিসংগ পানীকাউৰীটোৱে ধৰ পৰাই থকা এটা হুমুনিয়াহ কামুৰি নিৰ্মুখী হৈছে। এইফালে চোৱাহি, সৌৱা এইমাত্ৰ উঠোৱা জালৰ বৃত্তবোৰ জলমলাই উঠিছে সূৰ্যাস্তৰ প্ৰস্তুতিত। জাল আৰু মাছৰ কেঁচা গোন্ধ মুখত সানি বেলিটো সাজু হৈছে পাতত বহিবলৈ।